Hello everyone, আপোনালোক সকলোকে মোৰ YouTube চেনেল মাই কিচেন এণ্ড মাই বিউটি উইথ জয়শ্ৰীলে আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আশা কৰিছোঁ আপোনালোক সকলো ভালে আছে, সুস্থ আছে বুলি। আজি এটা নতুন ৰেচিপি লৈ আহিছোঁ আপোনালোকৰ মাজলৈ। আশা কৰিছোঁ আপোনালোকে ৰেচিপিটো ভাল পাব বুলি। আজিৰ ৰেচিপিটো হৈছে একদম মাংসৰ নিচিনা লাগে খাবলৈ, কঁঠাল গুটিৰ ৰেচিপি। এনেকৈ যদি আপোনালোকে কঁঠাল গুটি বনাই খাই নহয় মাংস পাহৰি যাব, ইমানেই টেষ্টি হয় খাবলৈ। এনেকৈ আপোনালোকে সুদা ভাতৰ লগত বা পোলাওৰ লগত এনেকৈ আপোনালোকে বনাই খাব পাৰিব। বিৰাটেই খাবলৈ ভাল হয়, ৰাজমাহ নিচিনাও লাগে, মাংসৰ নিচিনাও লাগে খাবলৈ, কিন্তু বহুত বেছি ভাল হয়। এতিয়া যিহেতুকে কঁঠালৰ ছিজন, কঁঠাল গুটি থাকেই আমাৰ ঘৰত। এনেই বইল কৰি বা পিটিকা কৰি বা ভাজিত দি খাই আমনি লগাতকৈ এনেকৈ যদি এদিন বনাই খাই চাই নহয় আপোনালোকে বহুত বেছি ভাল পাব। তো ব'লক বেছি দেৰি নকৰি মইনো কেনেকৈ বনালোঁ ৰেচিপিৰ মাজলৈ যাওঁ আহক। কঁঠাল গুটিৰ ৰেচিপিটো বনাবৰ কাৰণে আমাক কি লাগে আহক চাই লওঁ। কঁঠাল গুটি মই এয়া লৈছোঁ, অলপমান ডাঙৰ বাতিৰ এবাটিমান হ'ব, আৰু আলু দুটা এয়া ভালদৰে মই সিজাই ল'লোঁ। চাওকচোন কি ধুনীয়াকৈ সিজি গৈছে, দেখিয়ে গম পাইছে চাগে ধুনীয়াকৈ সিজি গৈছে। 4টা মই চিটি মাৰি লৈছিলোঁ। কঁঠাল গুটি যিহেতু সিজাব জানিবই আৰু সেইটো সেইকাৰণে মই দেখুওৱা নাই। তো মই কঁঠাল গুটিখিনি আলু দুটা দি পেলাই সিজাই ল'লোঁ ভালদৰে, 4টা চিটি মৰাই। তাৰপিছত লৈছোঁ 2 চামুচ টমেট' চচ আৰু 3টা বিলাহী, পকা বিলাহী মিক্সিত পিচি ল'লোঁ, আৰু এটা পিঁয়াজ কাটি লৈছোঁ। এইখিনি লাগিব আমাক। তাৰপিছতে ইয়াতে লৈছোঁ ডাঙৰ পিঁয়াজ এটা কাটি, নৰসিংহ কেইটামান পাত আৰু নহৰু কেইফুটামান, 10 ফুটামান হ'ব। এতিয়া আমাক এইখিনিয়ে লাগিব। কেৰাহী এখন পাতি লৈছোঁ, ইয়াতে মিঠাতেল দিছোঁ গৰম হ'বৰ কাৰণে। এতিয়া মই ইয়াতে দি দিম নৰসিংহ পাত। তাৰপাছতে এতিয়া দি দিম কাটি থোৱা ডাঙৰ পিঁয়াজ এটা আৰু নহৰু কেইফুটামান। এইখিনি অলপ ৰঙাকৈ ফ্ৰাই কৰি ল'ম, গেছটো মিডিয়াম ৰাখিব খালি। মই ধুনীয়াকৈ পিঁয়াজখিনি ৰঙাকৈ ফ্ৰাই কৰি ল'লোঁ। এতিয়া এইখিনি মই নমাই ল'ম, তাৰপাছত মিক্সিত মাৰি ল'ম। মই একেখন কেৰাহীতে আৰু অকণমান মিঠাতেল দি ল'লোঁ। তাৰপাছতে এতিয়া মই ইয়াত দালচেনি 2টুকুৰ আৰু ইলাচি 3টা দি দিছোঁ, আৰু তেজপাত দি ল'লোঁ। তাৰপিছতে এতিয়া ইয়াত ডাঙৰ কাটি থোৱা পিঁয়াজটো দি দিছোঁ। এইখিনি আমি অকণমান ভাজি ল'ম ৰঙচুৱাকৈ। গেছটো খালি কমাই ৰাখিব। আমাৰ পিঁয়াজখিনি এইখিনি হৈ গৈছে ধুনীয়াকৈ। এতিয়া মই ইয়াতে দি দিম পকা বিলাহী পেষ্টটো। এতিয়া অকণমান গেছটো বঢ়াই দিছোঁ। এতিয়া আমি এনেদৰে কম গেছত ভাজি থাকিব লাগিব, গেছটো কমাই। চাওকচোন বিলাহীখিনি মই 5 মিনিট ভাজি ল'লোঁ ভালদৰে। এতিয়া মই ইয়াতে দিছোঁ হালধি 1 চামুচ, ৰেড চিলি 1 চামুচ, আৰু ধনিয়া গুড়ি 1 চামুচ, আৰু জিৰা গুড়ি 1 চামুচ। এইখিনি এতিয়া মই ইয়াতে দি দিছোঁ। ৰেড চিলি মই 2 চামুচেই দিছোঁ, আপোনালোকে কমকৈও দিব পাৰে আৰু বেছিকৈও দিব পাৰে, সেইটো নিজৰ কথা। মই 2 চামুচ দিছোঁ। এতিয়া আমি এইখিনি আকৌ 5 মিনিটমান ভাজি ল'ম। আমি এইখিনি গেছটো খালি কমাই ৰাখিব। এতিয়া মই ইয়াতে দিম এয়া ফ্ৰাই কৰি লোৱা পিঁয়াজ, নহৰু, আদা আৰু নৰসিংহ পাতখিনি মিক্সিত পিচি লৈছিলোঁ, তাৰ পেষ্টটো এতিয়া মই ইয়াতে দি দিছোঁ, আৰু সোৱাদ অনুসৰি নিমখ 1 চামুচ দিছোঁ। এতিয়া মই এইখিনি ভালদৰে মিলাই ল'ম। 2 চামুচ, ডাঙৰ 2 চামুচ টমেট'ৰ চচ দিছোঁ। এইটো দিবও পাৰে নিদিবও পাৰে, এইটো অপচনেল হয়। এতিয়া এইখিনি আমি আকৌ 5 মিনিটৰ কাৰণে ভালদৰে আকৌ অকণমান ভাজি ল'ম। গেছটো খালি কমাই ৰাখিব। এইখিনি চবচোন কি ধুনীয়া কালাৰ আহিছে নহয়নে বাৰু। এতিয়া আমি ইয়াতে দি দিম বইল কৰি থোৱা আলু আৰু
আমাৰ কঁঠাল গুটি। এতিয়া আমি গেছটো কমাই অকণ ঢাকোন লগাই দিম, গোটেইখিনি ধুনীয়াকৈ অকণমান কম গেছত সিজি লয়। এতিয়া আমি ইয়াতে ঢাকোনখন লগাই দিছোঁ। 10 মিনিট এনেদৰে আমি অকণমান দেৰি ভাজি ল'ম। গেছটো কমাই ৰাখিব খালি। এতিয়া চাওকচোন কি ধুনীয়া হৈছে কালাৰটো। এতিয়া আমি এইখিনি বইল কৰা পানীখিনি ইয়াতে দি দিম। এতিয়া ইয়াৰ টেষ্টটো সলনি নহয়, খাবলৈ ভাল হ'ব। আৰু এনেকৈ এদিন বনাই খাই চাবচোন, খাবলৈ বহুত ধুনীয়া হয়, টেষ্টি হয়। এতিয়া আমি এইখিনি ভালদৰে উতল আহিবৰ কাৰণে দিম। আৰু অকণমান মই ইয়াতে এড কৰি দিছোঁ, অকণমান গোটেইখিনি দি দিলোঁ। এতিয়া আমি অলপমান মিডিয়ামত গেছটো ৰাখি লিডখন লগাই দিছোঁ। ভাপত ধুনীয়াকৈ সিজি যাব। এনেদৰে আমি 20 মিনিটৰ কাৰণে গেছটো কমাই ৰাখি দিম। তাৰপিছত আমাৰ কঁঠাল গুটি ৰেচিপিটো কি ধুনীয়া হৈছে দেখিবলৈ দেখিছেনে? ইয়াৰ গ্ৰেভিটো চব কি ধুনীয়া হৈছে। এতিয়া আমাৰ এইখিনি হৈ গৈছে। মই গেছটো বন্ধ কৰি দিছোঁ। এতিয়া ইমান সহজতে ইমান এটা টেষ্টি ৰেচিপি চব কি ধুনীয়া হৈছে। সঁচাকৈ খাবলৈ বিৰাটেই টেষ্টি হয়। একদম সহজতে বনাব পাৰে আপোনালোকে, ইমান কষ্টও নহয়, খাবলৈ কিন্তু বহুত বেছি ভাল হয়। এদিন আপোনালোকে এনেকৈ ট্ৰাই কৰি চাওক। এয়া চাওকচোন, আমাৰ ইমান ধুনীয়া কঁঠাল গুটিৰ ৰেচিপিটো ৰেডি হৈ গ'ল। দেখিবলৈ ইমান ধুনীয়া হৈছে চাওকচোন, কালাৰটোও বহুত ধুনীয়া হৈছে, খাবলৈও বহুত বেছি টেষ্টি হৈছিলে। আপোনালোকে এনেদৰে এদিন ট্ৰাই কৰি চাওক। এইটো ৰাজমাহ নিচিনাও লাগে খাবলৈ, চিকেন টাইপতো লাগে। এনেকৈ আপোনালোকে কেতিয়াবা বনাই খাব পাৰে। কঁঠাল গুটিৰ ৰেচিপিটো বহুতেই বেছি ভাল লাগে। পোলাওৰ লগতো খাব পাৰে, ৰুটিৰ লগতো খাব পাৰে, প্লেইন ভাতৰ লগতো খাব পাৰে, শুকান ৰুটিৰ লগতো খাব পাৰে। খাই বহুত ভাল লাগে। কেতিয়াবা এনেদৰে ট্ৰাই কৰি চাওক, বহুত বেছি ভাল পাব। আশা কৰিছোঁ আজি আপোনালোকে এই ৰেচিপিটো ভাল পালে। যদি ভাল পালে প্লিজ ছাবস্ক্ৰাইব কৰিব, লগতে লাইক, কমেণ্ট, শ্বেয়াৰো কৰিব, আৰু লগতে বেল আইকনটো প্ৰেছ কৰি থ'ব, যাতে মই নতুন ভিডিঅ' দিলে আপোনালোকে গম পায়। আজিলৈ আহিলোঁ, পুনৰ আকৌ নতুন এটা ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ আহিম। বাই বাই, টেক কেয়াৰ।